মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পৰা আমি আৰম্ভ কৰিম সেৱাৰ পাঠ্যক্ৰমৰ অন্তৰ্গত দশমমান শ্ৰেণীৰ সমাজ বিজ্ঞানৰ প্ৰত্যেকটো বিষয়বস্তু, প্ৰত্যেকটো অধ্যায়ৰ প্ৰত্যেকটো বিষয়বস্তু আমি পুংখানুপুংখভাৱে আমি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে পৰিৱেশন কৰিম। আৰু আমাৰ পৰিৱেশন কালত প্ৰত্যেকটো অধ্যায়ৰ প্ৰত্যেকটো বিষয়বস্তুত ওপৰত কমপক্ষেও 10ৰ পৰা 25টালৈকে মাল্টিপল চইচ কুৱেশ্যন থাকিব। অৰ্থাৎ এটা অধ্যায়ত যদি 10টামান চাব অধ্যায় থাকে তেতিয়াহ'লে তাত কমপক্ষেও 100ৰ পৰা 150 অৰ্থাৎ 100 to 150 মাল্টিপল চইচ কুৱেশ্যন হ'ব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি প্ৰথমতে আৰম্ভ কৰিম আমি সমাজ বিজ্ঞানৰ যে ইতিহাসৰ যিখন কিতাপ আছে, পাঠ্যপুথি আছে, ইতিহাসৰ পাঠ্যপুথিৰ পৰা আৰম্ভ কৰিম। আৰু ইতিহাসৰ পাঠ্যপুথিৰ প্ৰথম চেপ্টাৰটোৰ নাম হৈছে বংগ বিভাজন আৰু স্বদেশী আন্দোলন। এই বংগ বিভাজন আৰু স্বদেশী আন্দোলন, ইয়াতে সৰ্বমুঠ 11টা চাব অধ্যায় আছে। আৰু এই প্ৰত্যেকটো চাব অধ্যায়ৰ বাবদ আমি প্ৰত্যেক দিনেই এটা এটাকৈ ক্লাছ ল'ম। দশমমান শ্ৰেণীত অৰ্থাৎ যিসকলে HSLC পৰীক্ষা দিব 2024 বৰ্ষত, হয়তো নতুন এডুকেশ্যন পলিচিয়ে কভাৰ কৰিলে 2024 বৰ্ষত HSLC পৰীক্ষা নহ'বও পাৰে। তেতিয়া দশমমান শ্ৰেণীৰ চূড়ান্ত যি পৰীক্ষা হ'ব, সেই পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে প্ৰয়োজনীয় সকলো ধৰণৰ মাল্টিপল চইচ কুৱেশ্যন প্ৰদান কৰা হ'ব। এইখিনিতে আৰু এটা কথা জনাই দিয়া হয় যে ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে আমি A to Z অৰ্থাৎ ছ'চিয়েল ছায়েন্সৰ ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্সৰ A to Z ক্লাছ ধাৰাবাহিকভাৱে আমি পৰিৱেশন কৰিম। আমাৰ পৰিৱেশন কালত আমি আকৌ কৈছোঁ বহু বিকল্পী প্ৰশ্ন উত্তৰ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন আৰু সকলো জটিল বিষয়ৰ আমি সমিধান অতি সূক্ষ্মভাৱে আৰু সহজ সৰলভাৱে ছাত্ৰ ছাত্ৰীসকলৰ আগত আমি প্ৰকাশ কৰিম। আজি আমি আৰম্ভ কৰিছোঁ যে বংগ বিভাজন আৰু স্বদেশী আন্দোলন ইতিহাস পাঠ্যপুথিৰ অন্তৰ্গত প্ৰথম অধ্যায়টোৰ নাম হৈছে বংগ বিভাজন আৰু স্বদেশী আন্দোলন। বংগ বিভাজন 1905 চনৰ পৰা 1911 চনলৈকে এই আন্দোলন চলিছিল। বংগ বিভাজন হৈছিল 1905 চনত। তেতিয়াৰ ভাইচৰয় লৰ্ড নাথনিয়েল কাৰ্জনে বংগ বিভাজন কৰিছিল বংগৰ প্ৰশাসন ব্যৱস্থা পৰিৱৰ্তন কৰাৰ নামেৰে। বংগদেশ তেতিয়া বহুত ডাঙৰ প্ৰদেশ আছিলে আৰু এই ডাঙৰ প্ৰদেশক ক্ষুদ্ৰভাৱে অৰ্থাৎ ভাগ কৰি শাসন কৰিবৰ কাৰণে শাসনৰ সুবিধাৰ্থে ভাগ কৰা বুলি তেতিয়াৰ ভাইচৰয় ব্ৰিটিছ ভাইচৰয় লৰ্ড কাৰ্জনে তেতিয়া ঘোষণা কৰিছিল। আৰু এই ঘোষণাত গোটেই বংগদেশ অস্থিৰ হৈ পৰিছিল। বিশেষকৈ বাঙালীসকলে বংগদেশত এক আন্দোলন আৰম্ভ কৰিছিল, বিদেশী বস্তুৰ বয়কট কৰিছিল। আৰু যি বয়কটৰ কাৰণে পৰৱৰ্তী পৰ্যায়ত এই আন্দোলনটোৰ নাম দিয়া হৈছিল স্বদেশী আন্দোলন, অৰ্থাৎ বিদেশী বস্তু বয়কট কৰিছিল। আৰু যি বয়কট কৰিছিল, যি আন্দোলন কৰিছিল, এই আন্দোলনটো হৈছিল বংগ বিভাজন কৰাৰ বিৰুদ্ধে। অৰ্থাৎ বংগদেশক পশ্চিমবংগ আৰু পূৰ্ববংগ আৰু অসম নামৰ দুটা পৃথক বংগ প্ৰদেশৰ সৃষ্টি কৰিছিল 1905 চনত লৰ্ড নাথনিয়েল কাৰ্জনে এক নিৰ্দেশ যোগে। আৰু এই পাঠটোত সমস্ত বিষয়বস্তু স্বদেশী আন্দোলন আৰু বংগ বিভাজন কিংবা বংগ বিভাজন আৰু স্বদেশী আন্দোলন ক'ত কেনেকৈ হৈছিল, সমস্ত বিষয় আৰু কি হৈছিলে, ইয়াৰ মূল আলোচ্য বিষয় কি আমি আপোনালোকৰ আগত পৰিৱেশন কৰি আছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকে মেট্ৰিক নাইবা তোমালোকৰ যিকোনো চূড়ান্ত পৰীক্ষাত ভাল ফলাফল প্ৰদৰ্শন কৰিব বিচাৰা, তেতিয়াহ'লে প্ৰথম তোমাৰ কামটো হৈছে তুমি পাঠ্যপুথিৰ প্ৰথম পেজৰ পৰা আৰম্ভ কৰি অন্তিম পেজলৈ পুংখানুপুংখভাৱে তুমি ৰিডিং কৰিব লাগিব। তুমি প্ৰত্যেকটো বিষয়বস্তু টাচেবল কৰিব লাগিব। কোনো বিষয়বস্তুত তুমি আনটাচেবল কৰিব নোৱাৰা, কাৰণ পৰীক্ষাত তোমাৰ পাঠ্যপুথিৰ বাহিৰে কোনো ধৰণৰ প্ৰশ্ন নাহে। আৰু পাঠ্যপুথিৰ ভিতৰৰ প্ৰত্যেকটো প্ৰশ্ন যাতে তোমাৰ আনকমন নহয়, সেইষাৰ কথা জানিবৰ কাৰণে তোমাৰ বেছিক কৰ্মটো হৈছে তুমি প্ৰত্যেকটো পাঠ্যপুথিৰ বিষয়বস্তু পুংখানুপুংখভাৱে এবাৰ নহয়, দুবাৰ নহয়, কমত 3বাৰ হ'লেও ৰিডিং কৰিব লাগিব। আৰু তেতিয়াই তুমি প্ৰত্যেকটো বিষয়বস্তু
অন্ততঃ তুমি চালে কৈ দিব পাৰিবা যে এইটো বিষয়বস্তু অমুক অধ্যায়ত অমুক পাঠ্যপুথিৰ অমুক অধ্যায়ৰ অমুক ঠাইত আমি শুনা পাইছিলোঁ। গতিকে বিষয়বস্তুটো তোমাৰ মানে জ্ঞানৰ গণ্ডিৰ ভিতৰত, মানে তোমাৰ জ্ঞানৰ আৱাসৰ ভিতৰত থাকিব। কাৰণ আমাৰ যে এই মগজুখন আছে, ইয়াতে আনলিমিটেড GB তোমাৰ ৰিজাৰ্ভ হয়। আমি জন্মৰ পৰা মৃত্যুলৈকে যিমান বস্তু দেখোঁ, যিমান বস্তু শুনো, প্ৰত্যেকটো বস্তুৱে আমাৰ মগজুত সোমাই থাকে। ইয়াতে কোনো ডিলিটিং বটম নাই। তুমি যিটো বস্তুৱে চিনচিয়াৰলি ল'বা, সেইটো বস্তুৱে তোমাৰ মন আৰু মগজুত দৃঢ়তাৰে সেইটো বস্তু ওপৰত থাকিব, আৰু যিটো বস্তুত তুমি গুৰুত্ব নিদিবা, ইম্পৰ্টেঞ্চ নিদিবা, সেইটো বস্তু আজীৱনৰ কাৰণে তোমাৰ একেবাৰে এনেকুৱা এটা পজিশ্যনত গৈ থাকিব যে যেনেকৈ তুমি লেপটপ নাইবা মোবাইলত তুমি ফাইল ছেভ কৰিব পাৰা, কিন্তু যিটো ফাইল তুমি ছেভ কৰিলা কোনো দিনেই ব্যৱহাৰ নকৰা, কিন্তু ফাইলটো ছেভ হৈ আছে, উপযুক্ত সময়ত তুমি ক্লিক কৰিব লাগিব, ফাইলৰ নাম ধৰি ক্লিক কৰিব লাগিব, ফাইলটো অট'মেটিকেলি মোবাইল নাইবা লেপটপত ওলাই আহিব। ঠিক তেনেকৈ মোৰ বা আপোনাৰ মগজুটো বা ছাত্ৰ ছাত্ৰীসকলৰ মগজুটো তিনিটা স্তৰ আছে। এটা হৈছে অক্ৰিয় স্তৰ, আৰু একেবাৰে ডাঙৰ স্তৰটো হৈছে নিক্ৰিয় স্তৰ, আৰু এটা হৈছে অৰ্ধ সক্ৰিয় স্তৰ। আমি একেবাৰে প্ৰেজেণ্টত যিবোৰ বস্তু আলোচনা কৰোঁ, এইটো একেবাৰে সক্ৰিয় পজিশ্যনত থাকে, আৰু সক্ৰিয়ৰ পৰা আমি ইতিমধ্যে কৰি অহা যিবোৰ কাম, ৰিচেণ্টলি কৰি অহা কামবোৰ অৰ্ধ সক্ৰিয় অৱস্থাত থাকে, আৰু আমি যিবোৰ বস্তুত একেবাৰেই গুৰুত্ব নিদিওঁ সেইবোৰ বস্তুত একেবাৰে নিষ্ক্ৰিয় পৰ্যায়ত থাকে। এতিয়া আমি মূল প্ৰসংগলৈ আহিছোঁ। আমাৰ দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ প্ৰথম অধ্যায় বংগ বিভাজন আৰু স্বদেশী আন্দোলন। এই বংগ বিভাজন আৰু স্বদেশী আন্দোলনৰ আলোচ্য বিষয়, ইয়াৰে মুঠতে 12টা আলোচ্য বিষয় আছে। প্ৰথম আলোচ্য বিষয় হৈছে ভংগৰ পটভূমি। আমি প্ৰথম ক্লাছটোত আমি আলফুলকৈ আলোচনা কৰিম আৰু থুলমূলকৈ আলোচনা কৰিম, আৰু পৰৱৰ্তী সময়ত যিবোৰ ধাৰাবাহিক আমি 12টা বিষয়বস্তুৰ ওপৰত 12টা ক্লাছ আমি আপোনালোকৰ আগত প্ৰেজেণ্টেশ্যন কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকলে আমাৰ ক্লাছসমূহ পাই উপকৃত হ'ব বুলি আমি বেলিং টিউটৰিয়েল কৰ্তৃপক্ষ আশাবাদী। আৰু আজিৰ এই ক্লাছত ছাত্ৰ ছাত্ৰীসকলক জ্ঞাতাতে জনাওঁ যে বংগ বিভাজনৰ মুঠ 12টা বিষয়বস্তু আছে। প্ৰথম বিষয়বস্তুটো হৈছে বংগ ভংগৰ পটভূমি। কি পটভূমিত কি আধাৰত বংগ বিভাজন কৰিছিল লৰ্ড নেথনিয়েল কাৰ্জনে, ইয়াতে এই বিষয়বস্তুসমূহ পুংখানুপুংখভাৱে দিয়া আছে। বংগ বিভাজন 1905 চনত বংগ কেনেদৰে বিভাজন কৰিছিল, বংগ বিভাজনৰ প্ৰতিক্ৰিয়া কি হৈছিল, এই সমস্ত বিষয় এই বংগ বিভাজনৰ এই বিষয়বস্তুত সামৰি লোৱা আছে। আমি পৰৱৰ্তী ক্লাছত এই বিষয়বস্তুসমূহ আমি পুংখানুপুংখভাৱে পৰ্যালোচনা কৰিম। 3 নম্বৰ বিষয়বস্তু হৈছে স্বদেশী আন্দোলন। যেতিয়া লৰ্ড নেথনিয়েল কাৰ্জনে বংগ বিভাজন ঘোষণা কৰিছিল, ঘোষণা কৰাৰ পিছত গোটেই বংগ প্ৰদেশত এক তীব্ৰ আলোড়নৰ সৃষ্টি হৈছিল। গোটেই বংগ প্ৰদেশ প্ৰতিবাদমুখৰ হৈছিল। বংগ প্ৰদেশত ব্ৰিটিছৰ এই বংগ বিভাজন বিৰুদ্ধে এক আন্দোলন গঢ়ি উঠিছিল, যাক স্বদেশী আন্দোলন বুলি কোৱা হৈছিল। এই স্বদেশী আন্দোলনত বিদেশী বস্তু বৰ্জন কৰিছিল, স্বদেশত উৎপাদিত বস্তু গ্ৰহণ কৰিছিল, আৰু এনেদৰে বংগৰ বিৰোধিতা কৰিছিল, যাৰ কাৰণে বংগ বিৰোধী আন্দোলনক স্বদেশী আন্দোলন বুলিও অভিহিত কৰিছিল। পৰৱৰ্তী ক্লাছসমূহত আমি প্ৰত্যেকটো বিষয়বস্তুত পুংখানুপুংখভাৱে আলোচনা কৰিম বুলি আমি আগতেও কৈছোঁ। 4 নম্বৰ বিষয়বস্তু হৈছে স্বদেশী আন্দোলনৰ ফলাফল। 1905 চনত যেতিয়া বংগক ভংগ কৰি 2টা বংগ প্ৰদেশক বিভক্ত কৰা হৈছিল, তেতিয়াই বংগদেশত তীব্ৰ আন্দোলন হৈছিল, বংগদেশত স্বদেশী আন্দোলন হৈছিল, ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলন হৈছিল। 1857 চনৰ চিপাহী বিদ্ৰোহৰ পিছত দ্বিতীয় শক্তিশালী আন্দোলন হৈছিল বংগ প্ৰদেশত, সেয়া হৈছে স্বদেশী মুভমেণ্ট। আৰু এই স্বদেশী মুভমেণ্টৰ ফলাফল হৈছিল যে 1911 চনত ভংগ প্ৰদেশ যে বাতিলৰ যি সিদ্ধান্ত, এই সিদ্ধান্ত তেওঁলোকে বাতিল কৰিছিল ব্ৰিটিছ প্ৰশাসনে, আৰু কলিকতাৰ পৰা ৰাজধানী তেওঁলোকে দিল্লীলৈ স্থানান্তৰ কৰিছিল। আৰু কিছু ফলাফল আছে, আমি সেয়া বিষয়বস্তু যেতিয়া পুংখানুপুংখভাৱে আমি পৰ্যালোচনা কৰিম, তেতিয়া আমি আপোনালোকৰ আগত আলোচনা কৰিম। জাতীয় সাহিত্য। বংগ আন্দোলনৰ সময়ত
গোটেই স্বদেশী আন্দোলনে এনেকৈ গা কৰি উঠিছিল যে তেতিয়া সাহিত্যৰ পৰা সংস্কৃতিৰ পৰা শিক্ষা দীক্ষাৰ পৰা সকলোতেই স্বদেশী ব্ৰেণ্ডসমূহ স্বদেশী বিষয়বস্তুসমূহে গুৰুত্ব লাভ কৰিছিল আৰু তেতিয়া জাতীয় সাহিত্যই গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰিছিল। কি গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰিছিল পৰৱৰ্তী ক্লাছত আমি পুংখানুপুংখভাৱে আলোচনা কৰিম। জাতীয় শিক্ষা, বংগ বিভাজনৰ যি স্বদেশী আন্দোলন, বংগ বিৰোধী আন্দোলন নাইবা স্বদেশী আন্দোলন, এই আন্দোলনৰ সময়খিনি জাতীয় শিক্ষাই অৰ্থাৎ বংগ প্ৰদেশত স্বদেশী শিক্ষাৰ এক তীব্ৰ আলোড়ন সৃষ্টি হৈছিল। প্ৰায় ৩,০০০ৰো অধিক প্ৰাথমিক বিদ্যালয় স্থাপন হৈছিল, হাইস্কুল মাধ্যমিক বিদ্যালয় স্থাপন হৈছিল, কলেজ স্থাপন হৈছিলে আৰু স্থানীয় লোকৰ পৃষ্ঠপোষকতাত এইবোৰ হৈছিল। বংগ বিভাজন আন্দোলনত তেতিয়া নোবেল বঁটা বিজয়ী কবি গুরু রবীন্দ্রনাথ ঠাকুরে কৈছিল, কেউ যদি তোমার সাথে নচলে একলা চলরে, অর্থাৎ একলা চলনীতিত বিশ্বাস করিও লোকে আন্দোলনত জঁপিয়াই পৰিছিল। কোনেও কাৰো মুখৰ পিনে চাই থকা নাছিলে। ব্ৰিটিছৰ বিৰুদ্ধে যোনে যেনেকৈ পাৰে আন্দোলনত নামি আহিছিল আৰু এই আন্দোলনত শিক্ষা ব্যৱস্থাই বংগদেশত এক নতুন আলোড়ন সৃষ্টি হৈছিল। তেতিয়াৰ পৰাই বংগ প্ৰদেশত এক শৈক্ষিক এক জাগৰণ সৃষ্টি হৈছিল আৰু সেই শৈক্ষিক জাগৰণে পৰৱৰ্তী পৰ্যায়ত ভাৰতবৰ্ষ ব্ৰিটিছৰ পৰা ব্ৰিটিছ মুক্ত কৰাত সহায় কৰিছিল। ৭ নম্বৰ বিষয়বস্তুটো হৈছে স্বদেশী আন্দোলনত মহিলাৰ ভূমিকা। সেই সময়ত কেৱল যে পুৰুষসকলে স্বদেশী আন্দোলনত জঁপিয়াই পৰিছিল তেনেকুৱা নহয়। সেই সময়ৰ আন্দোলনত স্বদেশী আন্দোলনত ব্ৰিটিছৰ বিৰুদ্ধে কৰা আন্দোলনত তেতিয়াৰ মহিলাসকলেও ভালেখিনি ভূমিকা পালন কৰিছিল। মহিলাসকলেও এই আন্দোলনত জঁপিয়াই পৰিছিল। কোন মহিলাই বিশেষভাৱে আগবাঢ়ি আহিছিল পৰৱৰ্তী ক্লাছত পৰৱৰ্তী এই বিষয়বস্তু যেতিয়া আহিব এই বিষয়বস্তুত আমি পুংখানুপুংখভাৱে ছাত্ৰ ছাত্ৰীসকলৰ আগত এইখিনি বিষয়বস্তু আমি উপস্থাপন কৰিম। স্বদেশী শিল্প উদ্যোগ, আপোনালোকে জানে ভাৰতবৰ্ষত টাটা ষ্টীল ইণ্ডাষ্ট্ৰী, টাটা উদ্যোগ, ৰতন টাটাৰ যিটো উদ্যোগ, এই উদ্যোগ তেতিয়া জামছেদপুৰত স্থাপন কৰা হৈছিল 1907 চনত। স্বদেশী আন্দোলনৰ ফলত স্বদেশী সকলো বস্তু স্বদেশী অৰ্থাৎ দেশত সকলো বস্তু উৎপাদন কৰিবৰ কাৰণে তেতিয়াৰ আন্দোলনকাৰীসকলে স্বদেশী লোকসকলক সহায় সহযোগিতা কৰিছিল আৰু সেই সহায় সহযোগিতা কৰাৰ কাৰণেই তেতিয়াৰ সময়ছোৱাত আমাৰ জামছেদপুৰত টাটা উদ্যোগ, টাটা ষ্টীল উদ্যোগ স্থাপন হৈছিল আৰু সেই টাটা ষ্টীল উদ্যোগে আজি গোটেই পৃথিৱীত নিজৰ নাম জিলিকাব পাৰিছে। এই স্বদেশী উদ্যোগৰ এক যে স্বদেশী শিল্প উদ্যোগ তাৰে এক উৎকৃষ্ট উদাহৰণ হৈছে টাটা ষ্টীল ইণ্ডাষ্ট্ৰী, যি আজিও ভাৰতবৰ্ষ নহয় গোটেই পৃথিৱীতেই এটা বিশেষ স্থান অধিকাৰ কৰি আহিছে। মুছলিম লীগৰ প্ৰতিষ্ঠা 1905 চনত বংগ হোৱাৰ পিছত গোটেই বংগ প্ৰদেশত স্বদেশী আন্দোলনে গা কৰি উঠিছিলে। যিহেতু তাত ধৰ্মৰ ভিত্তিত বংগ বিভাজন কৰিছিল, বংগদেশক দুটা প্ৰদেশত বিভক্ত কৰিছিল। ইছলাম ধৰ্মাৱলম্বী অধিক থকা পূৰ্ববংগ আৰু অসমক পৃথক ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিছিল আৰু পশ্চিমবংগক অধিক হিন্দু থকা প্ৰদেশ হিচাপে পশ্চিমবংগক পৃথক বংগ প্ৰদেশৰ সৃষ্টি কৰিছিল আৰু তেতিয়াৰ পৰাই ভাৰতবৰ্ষত 1906 চনত মুছলিম লীগৰ প্ৰতিষ্ঠা হৈছিলে। 10 নম্বৰ বিষয়বস্তু হৈছে চৰকাৰৰ আন্দোলন বিৰোধী পন্থা। চৰকাৰে মানুহে যেতিয়া স্বদেশী আন্দোলন গ্ৰহণ কৰিছিল, চৰকাৰৰ বিৰুদ্ধে যেতিয়া ৰাইজে আন্দোলনত জঁপিয়াই পৰিছিল, তেতিয়া কিন্তু ব্ৰিটিছ চৰকাৰে এই আন্দোলন দমন কৰিবৰ কাৰণে ব্ৰিটিছ চৰকাৰে আওপুৰুষাৰ্থ ব্যৱস্থা গ্ৰহণ কৰিছিল। ক'ত কেনেকৈ কি ব্যৱস্থা গ্ৰহণ কৰিছিল এই সমস্ত বিষয়বস্তু বিৱৰি আমি পৰৱৰ্তী ক্লাছসমূহত আলোচনা কৰিম। স্বদেশী আন্দোলন আৰু জাতীয় কংগ্ৰেছ, এই যে 1905 চনত বংগ বিৰোধী আন্দোলন আৰম্ভ হৈছিল, এই আন্দোলনত ভাৰতীয় জাতীয় কংগ্ৰেছে ক'ত কেনেদৰে সহায় সহযোগিতা কৰিছিল, ভাৰতীয় জাতীয় কংগ্ৰেছে নিজৰ কি ভূমিকা পালন কৰিছিল, সেইসমূহ বিষয় পুংখানুপুংখভাৱে
আমি ইয়াৰ বিষয়বস্তুত পৰৱৰ্তী ক্লাছত আলোচনা কৰিম আৰু স্বদেশী আন্দোলনৰ অৱদান। স্বদেশী আন্দোলনে বংগভংগ যি বিৰোধী আন্দোলন বা স্বদেশী আন্দোলন, এই আন্দোলনত কি অৱদান, এই আন্দোলনে কি অৱদান পেলাই গৈছিল। 1905 চনত বংগভংগ বিৰোধী আন্দোলন হৈছিল। এই আন্দোলনৰ ফলশ্ৰুতিত বংগ প্ৰদেশত এক তীব্ৰ জনজাগৰণ আৰম্ভ হৈছিলে। এই আন্দোলন গোটেই সৰ্বভাৰতব্যাপী আন্দোলন আৰম্ভ হৈছিলে, বিয়পি পৰিছিল আৰু এয়া ভাৰতবৰ্ষৰ ইতিহাসত তৃতীয় বৃহৎ চিপাহী বিদ্ৰোহৰ পিছত দ্বিতীয় বৃহৎ ব্ৰিটিছ বিৰোধী আন্দোলন হিচাপে অভিহিত কৰিব পাৰি। এই আন্দোলনত ভাৰতবৰ্ষৰ স্বদেশী শিক্ষা ব্যৱস্থাই এক গুৰুত্বপূৰ্ণ স্থান দখল কৰিছিল। ভাৰতবৰ্ষত শিল্প উদ্যোগৰ সূচনা হৈছিলে। এক স্বাৱলম্বী ভাৰত প্ৰতিষ্ঠা হোৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো স্বদেশী আন্দোলনৰ পিছৰ পৰাই পূৰ্ণোদ্যমে আৰম্ভ হৈছিলে। ভাৰতবৰ্ষ স্বাধীন হোৱাৰ যি এখোপ আগবাঢ়ি যোৱাত এই স্বদেশী আন্দোলনে বাৰুকৈয়ে সহায় কৰিছিল। কিন্তু সাম্প্ৰদায়িক সম্প্ৰীতি যি বিনষ্টকৰণৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াও কিন্তু এই বংগ বিভাজনৰ জৰিয়তে আৰম্ভ হৈছিলে আৰু সেই বংগ বিভাজনৰ জৰিয়তে সেই আৰম্ভ হোৱা সেই সাম্প্ৰদায়িক এক বিভীষিকাময় যি পৰিৱেশ, সাম্প্ৰদায়িক এক অমিলৰ্য পৰিৱেশ, আজিলৈকে সেই পৰিৱেশ কিন্তু সমূলি ধ্বংস হোৱা নাই। আজি ভাৰতবৰ্ষৰ পৰৱৰ্তী পৰ্যায়ত 1947ত সেই সাম্প্ৰদায়িক যি অমিলকৰণ, এই সাম্প্ৰদায়িক অমিলকৰণ বা সাম্প্ৰদায়িক তুষ্টিকৰণৰ কাৰণেই 1947ত ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষ বিভাজিত হৈছিলে। এই স্বদেশী আন্দোলনৰ ফলশ্ৰুতিত 1911 চনত বংগ প্ৰদেশক ভাগ কৰি যি দুভাগত বিভক্ত কৰিছিল, এই সিদ্ধান্ত ব্ৰিটিছে বাতিল কৰি বংগদেশক আকৌ আগৰ পৰ্যায়লৈকে, অৰ্থাৎ আকৌ বংগপ্ৰদেশ হিচাপে এক বংগপ্ৰদেশ হিচাপে স্বীকৃতি দিছিল। তদুপৰি তেতিয়া ব্ৰিটিছ ভাৰতৰ 1911লৈকে, অৰ্থাৎ 1911 চনলৈকে ব্ৰিটিছ ভাৰতৰ ৰাজধানী আছিল কলিকতা আৰু তেতিয়াৰ পিছৰ পৰাই ভাৰতবৰ্ষৰ ৰাজধানী দিল্লীলৈ হস্তান্তৰিত কৰে আৰু তেতিয়াৰ পৰাই ভাৰতবৰ্ষৰ ৰাজধানী নতুন দিল্লী, তেতিয়া পুৰণি দিল্লী আছিলে, এতিয়া নতুন দিল্লী। এই 12টা বিষয়বস্তুৰে বংগ বিভাজন আৰু স্বদেশী আন্দোলনৰ এই আমি ইতিপূৰ্বে উল্লেখ কৰা 12টা বিষয়বস্তুৰে আমি